পিপি কিটৰ নামত ব্যয় হোৱা নাই ৰাজকোষৰ ধন গ্ৰাফিক্স ব্যৱহাৰেই নহল চীনৰ পিপি কিট পিপি কিটক লৈ চলিছে ভুৱা বাতৰি ধনেই দিয়া নাই কেলেংকাৰী কত পিপি কিট বিতৰ্কত মন্তব্য ৰাজ্য চৰকাৰৰ পিপি কিটক লৈ চলি থকা বিতৰ্ক অৱশেষত খৰ্ব কৰিলে ৰাজ্য চৰকাৰে কোভিডকালীন পৰিস্থিতিত চীনৰ পৰা পিপি কিট ৰাজ্য চৰকাৰে ক্ৰয় কৰাৰ নামত দুৰ্নীতি সংঘটিত হৈছিল বুলি ইতিমধ্যে সৰব হৈছিল বিৰোধী এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰ্টেলতো পিপি কিটক লৈ মুখ্যমন্ত্ৰীৰ পৰিয়ালক লৈ প্ৰচাৰিত হৈছিল বাতৰি মুখ্যমন্ত্ৰীৰ পৰিয়ালে পিপি কিটৰ নামত দুৰ্নীতি সংঘটিত কৰা বুলি প্ৰকাশ কৰিছিল পৰ্টেলটোৱে ইয়াৰ পাছতেই সৰব হৈছিল ৰাজ্যৰ বিৰোধী শিবিৰ এনে সৰব আলোচনা আৰু বিতৰ্কক লৈ অৱশেষত স্পষ্টীকৰণ দিলে ৰাজ্য চৰকাৰে শনিবাৰে সংবাদমেল যোগে মন্ত্ৰী পীয়ুষ হাজৰিকাই পিপি কিট সম্পৰ্কত এক স্পষ্টীকৰণ দাঙি ধৰে পিপি কিটক লৈ হোৱা নাই কোনো দুৰ্নীতি ব্যয় হোৱা নাই ৰাজকোষৰ ধন জড়িত নহয় মুখ্যমন্ত্ৰীৰ পৰিয়াল যেতিয়ালৈকে গভৰ্ণমেণ্টৰ পৰা এটকাও দিয়া নহয় কেলেংকাৰী হ'বই নোৱাৰে নাই আমি লোৱা নাই মানে আনিছিলেতো হয় মই স্বীকাৰ কৰিছোঁ এতিয়া কৈছিলোঁ আমি ব্যৱহাৰ নকৰোঁ আৰু ব্যৱহাৰ কৰা নাই পইচা গভৰ্ণমেণ্টৰ পৰা লোৱা যোৱা নাই সেইটো কেনেকৈ কেলেংকাৰী হ'ব পাৰে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ পৰা কোনো ধৰণৰ এই পি পি কিট বা ক'ভিড 19ৰ লগত জড়িত কোনো ধৰণৰ যোগান কোনো ধৰণৰ বস্তু সামগ্ৰী যোগান ধৰা নাছিলে পি পি কিটক লৈ ভুৱা প্ৰচাৰ চলা বুলিও মন্তব্য কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই এখন ফাৰ্মৰ কথাই এই তথাকথিত ভুৱা বাতৰি প্ৰচাৰ কৰি ইনফেমাছ হোৱা ৱেৰ নামৰ পৰ্টেলে কম নে অনলাইন মেগাজিনে কম হোৱাট এভাৰ আৰু তাৰ লগত লগ লগা অসমৰ এটা তথাকথিত পৰ্টেলে যিখন ফাৰ্মৰ কথা কৈছে সেইখন ফাৰ্মে মাত্ৰ 85 লাখ টকাৰহে কাম সেইখিনি সময়ত পাইছিলে গতিকে ভুৱা বাতৰি প্ৰকাশ নকৰিবলৈ মই সকলো সংশ্লিষ্টক অনুৰোধ কৰিছোঁ মুখ্যমন্ত্ৰী পৰিয়ালে 1 টকা পি পি কিটৰ নামত লোৱা নাই এয়া অবান্তৰ মনে সজা আৰু কল্পনাপ্ৰসূত গোটেই নিউজটো দুষ্ট প্ৰকৃতিৰ ৰাজ্য চৰকাৰৰ স্পষ্টীকৰণৰ পাছতো অৱশ্যে নাচৰ বান্দা বিৰোধী মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মন্তব্যক মানি ললৈ প্ৰদেশ কংগ্ৰেছে এখন আর টি আই কৰি প্ৰমাণ কৰি দিলে যে চীন দেশৰ পৰা অনা পি পি কিটৰ নামত এক কেলেংকাৰী হৈছে চৰকাৰৰ মুখপাত্ৰই আবুল তাবুল বকিছে জ্বৰ মূৰলৈকে উঠিছে যেন পাওঁ এই সম্পৰ্কত ৰাইজৰ দলেও এক মন্তব্য কৰে এন এছ এম কাৰ্যালয়ৰ সন্মুখতেই প্ৰতিবাদত বহিল ৰাইজৰ দল বিচাৰিলে চি বি আই তদন্ত কোভিডৰ নামত ভয়াৱহ কেলেংকাৰী সংঘটিত হৈছে সেইকাৰণে ৰাইজৰ অতি স্পষ্ট দাবী এই কোভিড কেলেংকাৰী চি বি আই তদন্ত হ'ব লাগিব ভাৰত চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিম আমি প্ৰধানমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিম কোভিড কেলেংকাৰী তদন্ত লাগে পি পি কিটক লৈ এনেদৰে এতিয়া যুযুধান শাসক বিৰোধী ভিডিঅ' জাৰ্ণেলিষ্ট ৰিজুৰ সহযোগত গৌতম নাথ আৰু ৰুবুল গগৈ ৰিপৰ্ট প্ৰাগ নিউজ